গাইস ওয়েলকাম ব্যাক টু মাই আমার দাদার চ্যানেল হোয়া দাদাই পালি তুলি আছে আজি গরু বিহু হেবে মই ব্লগটো আরম্ভ কৰিছো আজি আজি এয়া পুয়াসপালে পুখুরীত গা ধুবলৈ আহিছো গরু এ দাদাই পুখুরী বা পানি তুলি আছে মইনা পুখুরীত এ আমার দেউতা এজনী আমার সুনু গাই সুনু তাইক ধোয়া হোৱা নাই বাৰু বৰ্তমান তাইক ধোৱা মাৰু এইজনী আমার হেৰি মুনু তাইক ধোয়া আছে বর্তমান দেউতাই এজনী মোৰ গাই আমার এজনী চুংকলি বুলি কয় এজনী মোৰ গাই হাই বুলি কয় দিয়া হাই বুলি কয় দিয়া হেই তুই এটা ফাগুন ওই আছো ৰব কি কবা আজি মই হালদি খানি লৈছো আৰু গৰুৰ লগতে ময়ো গা ধুই নিছো আৰু কি কব এ এইটো ফাগুন সি জুজিয়াই থাকে অনবৰতে তাক গা ধোৱা হোৱা নাই ধোৱাম আৰু তাক এইটো সি কি ফাগুনত জন্ম হৈছিল কাৰণে তাৰ নাম ফাগুন এ পুখুৰী এইটো মইনা পুখুৰী ইমান ডাঙৰ নহয় আৰু মইনা পুখুৰীটো এয়া আমাৰ দেউতাই মুনুক গা ধুৱাই আছে পথাৰ দিব আজি গৰুটি আহি নাই বাৰু দিব আৰু মানে মানুহবোৰে ঘৰতে গা ধুৱাইছে আমিহে আহিছোঁ অকল পুখুৰীত গা ধুৱাবলৈ আমাৰ পথাৰখন এইফালে এটাও গৰু নাই দেখিছেনে এয়া মানে মানুহবোৰে গৰুবোৰ ধুৱাই আছে আৰু ছাগলীবোৰ আছে ছাগলী নুধুৱাই যায় ছাগলী দিলেহি গৰুবোৰ দিবহি আৰু পাছত এয়া এতিয়া ফাগুনক ধুৱাম সি পানী খাইছে তাৰ পিয়া লাগি আছিল মানে গাইজ তো গৰু গা ধুৱাই হৈ গ'ল এতিয়া এৰাল দি থৈ আহিছোঁ পথাৰত তো সকলোলৈকে ৰঙালী বিহুৰ হিয়া ভৰা শুভেচ্ছা জ্ঞাপন কৰিলোঁ আৰু ভিডিঅ'টো আজিলৈ ইয়াতে সামৰিছোঁ আকৌ নতুন এটা টপিক লগ পাম বেলেগ এদিনত তো বাই বাই।